हेलो কোন অভি নেকি? মই ইমান দিন পিছত কল কৰিলা যে হঠাৎ? কিয় কৰিব নোৱাৰো নেকি? নাই সেইটো কোৱা নাই মই। হঠাৎ মানে বহুত দিন পিছত। সঁচাকৈ জেছ মিছ কৰি আছো বহুত। এদিন তুমি ঠিকে কৈছিলা তোমাৰ দৰে ছোৱালী ক'তো নাপাম। যোৱা কথা গৈছে অভি। পিছে মই একো নুসুধো তোমাৰ ৰিলেশ্যনশ্বিপৰ কথা। তোমাক আঁতৰাই দিয়াৰ পৰা মোৰ লাইফত অকল টেনশ্যন দুঘৰি ভৰি পৰি আছে জেছ। তোমাৰ দৰে মোক ৰাখিব নোৱাৰিলেও মোক তুমি সকলো সুখ দিছিলা। বাট মই তোমাৰ লগত সকলো শেষ কৰি আঁতৰি গৈছিলোঁ তাইৰ কাৰণে। বাদ দিয়া অভি, মই আৰু এইবোৰৰ মাজত সোমাব নিবিচাৰোঁ। বহুত কষ্টৰে পাৰ কৰিছোঁ এটা এটা দিন ৰাতি। আজি মই সুখী। তোমাৰ দুখ নাই, তুমি সুখত থকা সেইটোৱে বিচাৰোঁ। হয় আগতে এইটো ভবা নাছিলোঁ, বাট এতিয়া তুমি সুখী মানে মই সুখী। মোৰ লগত তোমাৰ একো নাই। মই সুখী থকাত দুখী থকাত তোমাৰ একো হ'ব নালাগে। তুমি কল কৰিছা, মই বেয়া পোৱা নাই। কেতিয়াবা হেল্প লাগিলে আকৌ কৰিবা। বাই। শুনা জেছ প্লিজ। কোৱা। বয়ফ্ৰেণ্ড আছে নেকি তোমাৰ? অকলে বহুত সুখী মই। কেতিয়াবা ল'বানে? এতিয়া মা দেউতাৰ পচন্দ, মোৰ পচন্দ। চৰি জেছ, আই এম ৰিয়েলি চৰি। বাই।